ৰাজ্যজুৰি চলি আছে খুদখুৰৰ বিৰুদ্ধে অভিযান। খুদখুৰৰ বিৰুদ্ধে যি অভিযান অসম আৰক্ষীৰ অব্যাহত, তাৰ মাজতে এনে ঘটনা পোহৰলৈ আহিছে যি ঘটনাই সকলোকে আচৰিত কৰি তুলিছে। পুত্ৰই ঋণত লৈছিল টকা, খুদখুৰে পণ বন্দী কৰি ৰাখিলে এইবাৰ সেই মাতৃক। কেইবছৰমান পূৰ্বে ভুক্তভোগী মহিলাৰ পুত্ৰই সুদত লৈছিল ধন, কিন্তু পণ বন্দী কৰিছে মহিলাগৰাকী। সেই মুহূৰ্তত সবিশেষ আমি আপোনালোকক জনাম। পুত্ৰই টকা ঋণত লৈছিল আৰু সেই ঋণত লোৱা যিগৰাকী ব্যক্তিৰ পৰা ধন লৈছিল সেই সুদখুৰে পণবন্দী কৰি ৰাখিছে সেই মাতৃক। কেইবছৰমান পূৰ্বে ভুক্তভোগী মহিলাৰ পুত্ৰই সুদত লৈছিল ধন, ষাঠি হাজাৰ টকা সুদত লৈ উভতাই দিব পৰা নাছিল সেই ধনখিনি, আৰু ইয়াৰ পিছতে পৰিয়ালটোৰ ওপৰত নিৰ্যাতন খুদখুৰৰ। 60,000 টকা লৈছিল আৰু 60,000 টকা উভতাই দিব পৰা নাছিল, তাৰ পিছতেই খুদখুৰ দুৰ্ধৰ্ষ বুলিয়েই কৈছোঁ, সেই খুদখুৰটোৰ নিৰ্যাতন আৰম্ভ হৈ গৈছিল পৰিয়ালটোৰ ওপৰত। সুদ আদায় নকৰাত 50 বছৰীয়া এগৰাকী মাতৃক এই খুদখুৰজনে পণবন্দী কৰিছে। 5 মাহে বন কৰা মহিলাৰ ৰূপে আবদ্ধ কৰি ৰাখিছে গুৱাহাটী মহানগৰীত। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত খুদখুৰৰ বিৰুদ্ধে চলি আছে অভিযান, আৰু সেই অভিযান চলি থকাৰ মাজতে এই যি ঘটনা, এই ঘটনাই সমগ্ৰ ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। অভিযান চলি থকাৰ মাজতেই এই পহুৱাৰলৈ ঘটনা আহিছে এই ঘটনাটো, আৰু চৰাইদেউ সাপেখাতিত সংঘটিত হৈছে এই ঘটনা। 5 মাহে বন কৰা মহিলা হিচাপে আবদ্ধ কৰি ৰাখিছিল গুৱাহাটীত। 50 বছৰীয়া সেই মহিলাগৰাকীৰ পুত্ৰই এজন খুদখুৰৰ পৰা ধন লৈছিল আৰু সুদ দিব নোৱাৰাৰ বাবেই মাতৃক 5 মাহে পণবন্দী কৰি ৰাখিছিল। ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি পৰিয়ালটোৰ প্ৰাৰ্থনা। ভুক্তভোগী মহিলাগৰাকীক সোনকালে উভতাই অনাৰো আহ্বান জনাইছে। এই যি ঘটনা, এই ঘটনাই সমগ্ৰ ৰাজ্যবাসীকে আচৰিত কৰি তুলিছে। কেইবছৰমান পূৰ্বে এগৰাকী মহিলা, সেই মহিলাগৰাকীৰ এটি পুত্ৰ আছে, সেই পুত্ৰগৰাকীয়ে, সেই ব্যক্তিগৰাকীয়ে ধন সুদত লৈছিল এজন খুদখুৰৰ পৰা, 60,000 টকা সুদত লৈছিল আৰু বহুদিন ধৰি উভতাই দিব পৰা নাছিল। ইয়াৰ পিছতেই পৰিয়ালটোৰ ওপৰত নিৰ্যাতন আৰম্ভ হৈছিল সেই খুদখুৰজনৰ। সুদ আদায় নকৰাত 50 বছৰীয়া মাতৃক পণবন্দী কৰি ৰাখিছে খুদখুৰে 5 মাহে। বিগত 5 মাহে বন কৰা মহিলাৰূপে আবদ্ধ কৰি ৰখা হৈছে গুৱাহাটীত। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত খুদখুৰৰ বিৰুদ্ধে চলি আছে অভিযান। অভিযান চলি থকাৰ মাজতে পোহৰলৈ আহিছে এই ঘটনা। চৰাইদেউ সাপেখাতিত সংঘটিত হৈছে এই ঘটনা, আৰু ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি পৰিয়ালটোৱে প্ৰাৰ্থনা কৰিছে। ভুক্তভোগী মহিলাগৰাকীক সোনকালে উভতাই অনাৰো আহ্বান জনাইছে। মন্তব্য আছে, আগবঢ়াইছোঁ। মই তাৰ পৰা পইচা লৈছিলোঁ 60,000। 60,000 বিনিময়ত তাক মই কিমান 2 লাখৰ ওপৰত কেইজনী ইণ্টাৰেষ্টেই দিলোঁ নেকি, হিচাপ কৰিলে তেনেকুৱাতো মানে ধৰক একেলগত দিব পৰা নাই। দিন হাজিৰা কৰি থকা মানুহ আমি, কেতিয়াবা 1,000, কেতিয়াবা 2,000, কেতিয়াবা 500, তেনেকৈ দি আছোঁ। সি মনা নাই, কাগজটো তাৰ ওচৰত আছিলে, লাষ্টত তাক পইচা লাগেই। তাক পইচা লগাৰ কাৰণ মানে মাটিডোখৰ সি বিকিব কাৰোবাৰ ওচৰত লাগেই। আমি তাক যদি মাটি দিয়ে আমি ক'ত যাম, আমি দিব পৰা নাই। তাৰপিছত লাষ্টত এনেকুৱা এনেকুৱা কৰিলে যে মাক হ'লে তহঁতি নহ'লে মাক হেৰিত পঠাই দে, নহ'লে আমাক মাটিডোখৰ লাগিব। উপায় নাপায় কাগজত উকিল আনিছিলে সি ক'ৰবাৰ পৰা, মই সেইদিনা ঘৰত নাই, দেউতাৰ লগত কিবা মিছা মিছি কথা কৈ কাগজত লিখাই মাক লৈ গ'ল। মাকনি আজি 5 মাহে হ'ব। মাক গুৱাহাটীত আছে, শ্ৰমিক হিচাপে নিয়োজিত হৈ আছে। মাক এতিয়াতো আজি দুদিনৰ পৰা মাৰ লগত আমি কথা পাতিব পৰা নাই, যোগাযোগ কৰিব দিয়া নাই। কালি সন্ধিয়া মায়ে 5 মিনিট কাৰণে মই ফোন কৰিছিলে, ক'লে যে এতিয়া ফোন নকৰিবি, ফোন কাটি দে, নহ'লে মোক ইয়াতে যিটো প্ৰাপ্য সেইটো মানে ৰত্নাদে লৈ আছিলে। মাহেকীয়া যিটো প্ৰাপ্য পইচা যি মায়ে মাৰ হাজিৰা যোনটো আছিলে মানে সেইটো পইচা আমি পোৱা নাই, ৰত্নাদে লৈছিলে মানে সুদৰ বিনিময়। দাদা মানে মই এই বৰ্তমানৰ মানে ৰত্নাদেৰ পৰা মানে মই পৰ্যায়ক্ৰমে মানে পইচা অলপ লৈছিলোঁ, এই ল'ৰা পঢ়া মেলাৰ ক্ষেত্ৰত তাৰমানে অকণমান মই সহায় হ'ব বুলি তেখেতৰ পৰা কেতিয়াবা 2,000, 4,000, 5,000 এনেকৈ মানে পৰ্যায়ক্ৰমে পইচা অলপ ধাৰত আনিছিলোঁ। তাৰপৰা সেই পইচাটো লাষ্টত গৈ পেলাইনি মানে তেওঁলোকে গৈ পেলাইনি মানে সূতে মূলে তেওঁতো 10 লাখ টকা মানে বনাই দিছিলেগৈ।
লৈছিলে কিমান টকা সর্বমুঠ আপনাদের? মো প্রায় 2-3 লাখ মান টাকা হয়েছিলগে মানে মূলর পয়সা হয়। তারপর তো 10 লাখ টাকা হল বলে একদম গোটে পচা করে পেলালে। তারপর এটা পয়সাটা বিচার মানে এটা 10 লাখ টাকা মো কেন দিও এটা ইমান মানে পয়সা তো দিব নারপর গিয়ে পেলানি সেখি গিয়ে পেয়ে লাস্টত গিয়ে পেয়ে বোলে কলেগে বোলে মোক বোলে মূল পয়সাটকে দিব আপনি বোলে ইন্টারেস্টর পয়সা মোক বোলে দিব নালে সেইগুলি কলত এটা লড়াটো হেঁটে গিয়ে পেলানি মানে আবেলি টাইমত একটা এগ্রিমেন্ট করেছিলগে 2 বছর সময় এটা লো যে 2 বছর সময় এটা দিয়ক মানে পয়সাটা আপনার পর্যায়ক্রমে ঘুরাই আই থাকি তেতিয়া মানে মানে মন্থলি 5000 টাকা এটা দিম বলে মানে এগ্রিমেন্ট করা হয়েছিল। তারপর মো ঘর অকান অসুবিধা আহি পড়াত মানে 5000 টাকা মন্থলি মানে দিব নিল নার পাশত গিয়ে পেলানি মোক মানে ফোনের ফোন এনেকাই ফোন করে মানসিকভাবে মানে একদম মানে বেলেগ প্রেসার দিয়ে দিয়ে তারপর মানে গিয়ে তেও আহি পেলানি মো মানে ভেটি মাটিটকে মানে মর্গেজ হিসাবে দিয়ক বলে জুজবস্তি করে আর কইলত তারমানে মতো এটা উপায়হীন হয়ে পড়ছো এবার লাস্টত গিয়ে পেলানি মানে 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 নিজের ভেটি মাটিটকে দুকঠা মাটি মানে মর্গেজ হিসাবে রাখি এবছর কারণে সময় এটা লো মানে কোর্টত লিগেল এগ্রিমেন্ট এটা করলোগে ই আজি অল্প দিনের আগত কিমান টাকা দিম বলে এগ্রিমেন্ট করলে মানে তো 3,40,600 টাকা বনায় দিছে মূলধন কিন্তু তাত 40,000 টাকা এটা উপরি ভয় থাকে 40,000 টাকা তো মানে অনা নাই রত্নাদেপা 1 লাখ টাকা ইন্টারেস্ট লো তারপর ইন্টারেস্ট দিয়ে আসলো দিয়ে থাকতে মাঝে মাঝে কেতিয়াবা দিব নয় হয় আমার দোকানের কারণে মানে লো দোকান খুলবর কারণে তারপর লো মেলি লাস্টত তখেতে টোটাল 3,28,000 টাকা মূল আর সুদ মিলাই দিবলগা হল মানে 8% ইন্টারেস্ট লোক টোটাল 3,28,000 টাকা পিছত দিবলগা হল দিবলগা হল মানে সিমান পয়সা দিব নিল কারণে মাটি বিক্রি করবলগা হল আর মো নিজের মাটি বিক্রি করল লাস্টত গিয়ে বাকি 6 কঠা মাটি বিকিলো বিকি বাকিখিন পয়সা মোক দিলে তুমি মাটি তেখেতকে বিক্রি করলে তেখেতকে বিক্রি করলো কিন্তু 3,28,000 মাটির বাবদ মানে 3,28,000 টাকা ইন্টারেস্ট মোক কাটি দিলে বাকি পয়সা মোক দিলে আমার খুয়াই টাকা 3,000 লৈছিলে সুদত তারপর 35 টাকা সুদ তো সেইটা লৈছিলে 2009 চনত 2009 চনত ললে তারপর হেনে 35 টাকা সুদ তো কমসে কম মানে 1 টাকা 2 টাকা করে পিনে 10 টাকা 20 টাকা করে পিনে 3,000 ললে 3,000 30,000 টাকা হলগে এই 30,000 কইছে মোক মাটি দে নহলে মোক তো জেলত ভরাই দিম বলে কলে তো ককায়ে কলে হেৰি খুড়ায় কলে হেৰি নন্দু পয়সা তাক দিব লাগে মাটি তৈ ললো তো মই কলো তো সৰু সৰু লৰা পোৱালি আছে মোক মাটি নালাগে মই পয়সা দি দিম বই পয়সা মোক পাছত কাম করে ঘুরাই দিবি নহল মূল কাম করবি বলে কলো যেতিয়া আহি ইয়াত যেতিয়া পয়সা দিব লৈছো 35 টাকা সুদ লাগে বলে কৈছে তো 35 টাকা হলে মই 1 টাকা পয়সা নিদিম বলে কি করব করক বলে কলো হেনকাতে মাটিটো প্রায় 6 বিঘা মাটি জব্দ করে লোহে 6 বিঘা জব্দ করে পিনে গোটেই টুকরা টুকরা করে বিকি দিলে মাটিটো তা আগপিনে ঘর বনাইছে তো আগপিনে ঘর কোনে বিকিছে মাটি তো খুড়া কৈছে মই বিকা নাই মাটি বলে কৈছে তো হেঁটি জব্দ করে ঘর বনাইছে তো বিকা নাই যদি মই সার্কুল পোস্ট গলো সার্কুল যেতিয়া গলো গৈ পিনে সুদিছো আমুকর মাটিটো বিকি হৈছে বুলি কৈছে জড়িতল মাটিটো বিকি হৈছে বুলি কৈছে নাই জড়িতল মাটি বিকি হোৱা নাই বুলি অকল আধা বিয়া বিকি হৈছে বলদেৱ সিঙে লৈছে বুলি কৈছে আৰু কোনো বিকা হোৱা নাই তাৰপৰা সেইটোতো আৰু মই গম পালোঁ যোনে ঘৰ বনাইছে তাক কলোঁ আহি পিনে আপুনি মাটিটো কাৰ পৰা কিনিলে সি কৈছে ৰত্না পৰা লৈছোঁ বুলি কৈছে তো কাগজ পত্ৰ অৰিজিনেল আছে নে আছে বুলি কৈছে তো কাগজ দেখুৱা বুলি কৈছোঁ তো কাগজ দেখুৱা পৰা নাই মই কওঁতে ঘৰ বনাব নিদিওঁ বুলি কৈছোঁ গম পাইছেনে তা ছেকেণ্ড দিন আহিলে মোৰ ঘৰত আহি পিনে কৈছে কেল নিদিয়ে বুলি কৈছে ৰত্না এনেকৈ কৈছে বুলি কৈছে তোৰ ওপৰত কেছ দিম বুলি কৈছে যদি এই মাটিটো ঘৰ বনাব নিদিওঁ তোৰ ওপৰত কেছ দিওঁ তো মই কলোঁ দি দিয়ক কেছ বুলি কলোঁ মইতো গম পালোঁ অলৰেডি মাটিটো তাহাঁতৰ নামত নাই বুলি কৈছোঁ আৰু বিকাও নাই বুলি কওঁ মই কেনেকৈ ঘৰ বনাবলৈ দিলোঁ বুলি অঁ জোৰ জমি বনাইছে অঁ আৰক্ষী ওচৰত গৈছে আৰক্ষী আমাৰ কথা নুশুনে চাৰ্কুলৰ পিছত আমাৰ কথা নুশুনে নাই নাই এতিয়া ভাল লাগিছে আর উচিত এনেকা মানে আমাক যেনেকা ঠগিলে এনেকা বেলেগ মানুহ কৰিব নালাগে এনেকা দুর্নীতি কৰিব নালাগে লৈছিল 10,000 টকা প্রায় 13 চনত মোৰ পৰা সেইটো সুদ চক্রবৃদ্ধি সুদ লগাই কিনে 1 লাখ প্রায় 10,000 মান হল আর কেইটকামান দিলে বাৰু তাৰপৰা 2 কঠা 4 লোচা মাটি তেওঁ জব্দ কৰি থৈছে তো সেইখিনি মাটি মানে কি হল মই মোক যদি ঘূৰাই দিয়ে সেইখিনি মাটি মই ঘূৰাই লম বুলি কলোঁ মোক নিদিয়ে ঘূৰাই মানে সেইখিনি মাটি মাটিখিনি সেইটো মোৰ নামতে পটা আছে এতিয়া তেওঁ সেইডোখৰ মাটিটো ভাড়া ৰুম বনাই থৈছে ভাড়া ৰুম বনাই ভাড়া দি থৈছে পটা চটা কাঢ়ি লৈছিলে 2-3 বাৰ মই আমাৰ ভাইটিৰ কাম এটাৰ কাৰণে পটাটো লাগে বুলি ক'লোঁ সেইটো উকিলক দিয়া আছে বুলি কৈ কিনে মোৰ পৰা টকা 2,000-3,000 লৈছে আৰু লৈ কিনে মোক পটাটো দিছে এবাৰ মই পটাটো নি কিনে থৈ দিলোঁ আৰু থোৱাৰ পিছত পটাটো নিদিওঁ সেইটো কাৰণে অকণমান জেঙুং লাগিলে জেঙুং লাগি কিনে পটাটো এতিয়া মোৰ ওচৰতে আছে বাৰু মোক ভূমিহীন কৰি দিলে এতিয়া মোৰ ভূমি নাইকিয়া হৈ আছে মই এতিয়া ভাইটিহঁতৰ লগত থাকোঁ ঘৰ দুৱাৰ একো নাইকিয়া হৈ গ'ল মোক গোটেইখিনি কাঢ়ি ল'লে।